আজি সুদীর্ঘ ছয় মাহর মূরত আপনার সম্মুখলে ওলাই আহিলো। মই সকলো অসমের রাইজক কৃতজ্ঞতা জানাব বিচাৰো, ধন্যবাদ জানাব বিচাৰো। লগতে মোর যিসকল অধিবক্তায় ইমান কষ্ট করে মোর হকে আদালতত যুঁজ দিলে তেওঁলোকক ধন্যবাদ জানাব বিচাৰো। শান্তনু বৰঠাকুৰদা, জিয়াউল কামাৰ দা, কৃষ্ণ গগৈ দা, মনোজ দেউৰী দা আৰু মোৰ সংগঠনৰ, মোৰ প্ৰাণৰো প্ৰাণৰ, মোৰ আটাইতকৈ শ্ৰদ্ধাৰ, মোৰ মৰমৰ, মোৰ সংগঠনৰ সতীৰ্থসকলক ধন্যবাদ জনাব বিচাৰোঁ। আপোনালোকে জানে যে কালি মোৰ ৰিলিজ অৰ্ডাৰ আহি গৈছিল, ৰিলিজ অৰ্ডাৰ অহাৰ পিছত তেওঁলোকে মোক উলিয়াই দিয়া নাই। মোৰ তিনিবাৰ কোভিড, তিনিবাৰে মোৰ নিগেটিভ আহিলে, তাৰপিছতো তেওঁলোকে মোক উলিয়াই নিদিলে। তো এইটোৱে কি সূচাইছে? এইটোৱে সূচাইছে যে দেশত আৰু গণতন্ত্ৰ বুলি বস্তুটো নাই, দেশত আৰু কথা কোৱাৰ অধিকাৰ নাই, দেশত আৰু চিন্তা কৰাৰ অধিকাৰ নাই, দেশত আৰু কোনো সমালোচনা কৰাৰ অধিকাৰ নাই, দেশত আৰু প্ৰতিবাদ কৰাৰ অধিকাৰ নাই। এতিয়া ফেঁচিবাদ চলি আছে দেশত। এতিয়া ৰাষ্ট্ৰ, চৰকাৰ, দল আৰু ব্যক্তি একে হৈ গুচি গৈছে। তাৰ মানে ফেঁচিবাদে চূড়ান্ত ৰূপ লৈছে। আৰু ইয়াৰ উদাহৰণ মই নিয়াৰ জিম্মাত থকাৰ পৰা আৰম্ভ কৰি গোটেই প্ৰচেছটোত যিমান মই ফেচ কৰিলোঁ, যিমান মুখামুখি হ'লোঁ, তাৰ দ্বাৰা এইটোৱে প্ৰমাণ হয় দেশত এতিয়া সাম্প্ৰদায়িক ফেঁচিবাদে উগ্ৰ ৰূপ লৈছে। নিয়াৰ এন আইৰ নিচিনা এজেঞ্চি এটাত যদি আৰ এছ এছৰ মানুহ বহুৱাই থৈ দিয়ে, যদি ন্যায়পালিকাত আৰ এছ এছৰ মানুহ বহাই থৈ দিয়ে, যদি সমগ্ৰ ব্যৱস্থাটোত কেৱল আৰ এছ এছ আৰু বিজেপিৰ মানুহ বহাই থৈ দিয়ে, তেতিয়াহ'লে আৰু বুজিবলৈ বাকী নাই। এখন দেশত আৰু গণতন্ত্ৰ বুলি একো বস্তু নাই, এইখন দেশত প্ৰতিবাদ কৰাৰ কোনো ভাষা নাই, এইখন দেশত কথা কোৱাৰ কোনো অধিকাৰ নাই, এইখন দেশত সমালোচনা কৰাৰ অধিকাৰ নাই। আৰু যিসকলে প্ৰতিবাদ কৰিব, যিসকলে সমালোচনা কৰিব, যিসকলে চৰকাৰৰ বিৰুদ্ধে কথা ক'ব, আৰু চৰকাৰ আৰু ৰাষ্ট্ৰ এতিয়া একে নিচিনা কৰি পেলাইছে তেওঁলোকে। চৰকাৰৰ বিৰুদ্ধে যেতিয়া কথা ক'ব, তেতিয়াই তেওঁলোকক দেশদ্ৰোহী, ৰাষ্ট্ৰদ্ৰোহী আখ্যা দিয়া হ'ব। যিটো কথা কোনো গণতন্ত্ৰপ্ৰেমী, গণতন্ত্ৰ মূল্যবোধত বিশ্বাসী, ভাৰতৰ সংবিধানত বিশ্বাসী কোনো মানুহে মানি ল'ব নোৱাৰে। আৰু ঠিক যেনেকৈ আমি কাম অনা নাছিলোঁ, ঠিক যেনেকৈ আমি চিটিজেনশ্বিপ এমেণ্ডমেণ্ট বিল মনা নাছিলোঁ বা চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট মনা নাই, ঠিক তেনেকৈ এই মুহূৰ্তৰ পৰাই, আজিৰ পৰাই আচলতে সাম্প্ৰদায়িক ফেঁচিবাদৰ বিৰুদ্ধে এখন নতুন যুদ্ধ আমি আৰম্ভ কৰিম। এতিয়া আমাৰ যুদ্ধ হ'ব বিজেপি আৰু আৰ এছ এছৰ বিৰুদ্ধে, বিজেপি আৰু আৰ এছ এছৰ চৈৰাচাৰিতাৰ বিৰুদ্ধে, চৰকাৰৰ চৈৰাচাৰিতাৰ বিৰুদ্ধে, আৰ এছ এছৰ যিটো সমাজখন ভাগ ভাগ কৰা নীতিৰ বিপক্ষে এতিয়াৰ পৰা যুদ্ধ আৰম্ভ হ'ব। এই যুদ্ধ চলি থাকিব যেতিয়ালৈকে বিজেপি আৰু আৰ এছ এছক অসমৰ ভূমিৰ পৰা খেদিব নোৱাৰোঁ, ভাৰতৰ ভূমিৰ পৰা খেদিব নোৱাৰোঁ, তেতিয়ালৈকে এই যুদ্ধ আমাৰ চলি থাকিব। কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ কোনো এজন কেডাৰ, কোনো এজন নেতা, কোনো এজন কৰ্মী যেতিয়ালৈকে জীয়াই আছে তেতিয়ালৈকে এই যুদ্ধ চলি থাকিব, কোনো পৰ্যায়ে বহি যোৱা নহ'ব। আৰু আজিৰ পৰাই কাৰ বিৰুদ্ধে আকৌ নতুন ৰূপত সংগ্ৰাম আৰম্ভ হ'ব, কাক লৈ যি ধৰণৰ ৰাজনীতি কৰা হ'ল, কাক লৈ কাৰ গোটেই আন্দোলনটোক যেনেকৈ বিপথে পৰিচালিত কৰা হ'ল, যেনেকৈ জনতাৰ এটা বিশাল গণ আন্দোলনক যেনেকৈ বিপথে পৰিচালিত কৰা হ'ল, এইটো কোনো মানি নলয়। পুনৰবাৰ অসমৰ জনতা ৰাজপথলৈ ওলাই আহিব, পুনৰবাৰ কা আন্দোলন হ'ব, আৰু যেতিয়ালৈকে কা বাতিল নহ'ব, যেতিয়ালৈকে চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট বাতিল নহ'ব, তেতিয়ালৈকে এই আন্দোলন চলি থাকিব। এটা অভিযোগ যে